ছাত্ৰ ছাত্ৰীসকল অসমীয়া পাঠলৈ সকলোকে স্বাগতম জনাইছোঁ মই আজি দশমান শ্ৰেণীৰ এটি কবিতা মই অসমীয়া সেই কবিতাটোলৈ তোমালোকৰ ওচৰলৈ আহিছোঁ এই কবিতাটো ৰচনা কৰিছে ছৈয়দ আব্দুল মালিকে কবিতাটোত কবিয়ে নিজকে এজন অসমীয়া হিচাপে কৈ গৌৰৱ অনুভৱ কৰিছে আৰু এই কবিতাটো হৈছে এটা স্বদেশ প্ৰেমূলক কবিতা কবিতাটোত অসমৰ প্ৰাকৃতিক সৌন্দৰ্য বৰ্ণনা কৰিছে লগতে অসম বুৰঞ্জীৰ কিছু আভাসো পোৱা যায় কবিতাটো ঠিক এনেধৰণৰ সুদূৰ পশ্চিম এৰি এৰি থৈ স্বৰ্ণপুৰী ৰাজ অন্তপুৰ বিজয়ৰ সপোন দেখি আহিলোঁ যিদিনা উজনি সোঁতত মেলি ভতিয়নীপুৰ ইয়াত আহিলোঁ বুলি কোৱাজন হৈছে এজন মোগল হিচাপে কৈছে এই কথাখিনি মোগলসকল অতি শক্তিশালী জাতি আছিল আৰু তেওঁলোকে ভাৰতৰ বিভিন্ন ৰাজ্য জয় কৰিছিল ৰাজপুতসকলৰ দৰে শক্তিশালী জাতিকো তেওঁলোকে পৰাস্ত কৰিছিল আৰু তেওঁলোক পশ্চিমৰ পৰা আহিছিল আৰু পশ্চিমতো মোগলসকল ৰজা আছিল আৰু তেওঁলোকৰ দেশৰ সেই সুন্দৰ স্বৰ্ণপুৰী স্বৰ্ণপুৰী মানে হৈছে সোণেৰে সজোৱা নগৰ পুৰী মানে নগৰ স্বৰ্ণ মানে সোণৰ তেওঁলোকৰ সেই সোণেৰে সজোৱা নগৰ য'ত মোগলে শাসন কৰিছিল অৰ্থাৎ উত্তৰ ভাৰতৰ বিভিন্ন ৰাজ্যসমূহত মোগলে শাসন কৰিছিল আৰু সেই ৰাজ্যসমূহ এৰি তেওঁলোকে উত্তৰ পূব ভাৰতত পদাৰ্পণ অসমক জয় কৰি অসম শাসন কৰাৰ উদ্দেশ্যেৰে সেই বিজন সপোন দেখি তেওঁলোকে আহিছিল অসম জয় কৰিব অসম অধিকাৰ কৰিব আৰু অসমৰ ৰজা হ'ব আৰু উজনি হাতত তেওঁলোকে ভতিয়নি ভূৰ মেলি দিছিল যুদ্ধৰ মানসেৰে বিজয়ৰ তীখালৈ গৌৰৱৰ কৰি অভিযান লৈ পাৰত গালো দীপ্ত উচ্ছাস আপোনাৰ বিজয়ৰ গান বিজয়ৰ তীখালৈ তীখা মানে হৈছে পিয়াহ বা ইচ্ছা তেওঁলোকে অসম জয় কৰাৰ তাত ইচ্ছা লৈ আহিছিল অসমলৈ বৰ হেঁপাহ আছিল তেওঁলোকৰ অসম জয় কৰিবলৈ আৰু তেওঁলোকৰ মনত গৌৰৱ ভাৱ আছিল কাৰণ ইতিমধ্যে ভাৰতৰ বিভিন্ন ৰাজ্যত তেওঁলোকে জয় কৰি অধিকাৰ কৰিছিল আৰু ৰজা হৈ আছিল গতিকে সেই গৌৰৱ লৈয়ে তেওঁলোকে অসমলৈও আহি অভিযান আৰম্ভ কৰিছিল আৰু লুইতৰ পাৰত অসম ভূমিত তেওঁলোকৰ এই দীপ্ত উচ্চাস দীপ্ত মানে হৈছে গৰ্বযুক্ত মনোভাৱ তেওঁলোকৰ আৰু দীপ্ত মানে হৈছে উজ্জ্বল বা জিলিকি থকা তেওঁলোকৰ যি উজ্জ্বল মনোভাৱ আছিল জিলিকি থকা মনোভাৱ আছিল যে তেওঁলোকক কোনেও পৰাজিত কৰিব নোৱাৰে আৰু সেই জয়ৰ উচাস লৈয়ে বিজয়ৰ গান গাই অসম ভূমিত মোগলসকল পদাৰ্পণ কৰিছিল ফৰি দিলোঁ অসমৰ সেউজীয়া ডুবৰি বনত সেইদিনা যিদিনা অসম ৰাজ অসমৰ সিংহ আসনত অৰ্থাৎ মোগলসকলে অসম ভূমিত যিদিনা ভৰি দিলে তেওঁলোকে দেখিলে যে অসমখন প্ৰাকৃতিক সৌন্দৰ্যৰে এখন ভৰপূৰ সেউজীয়া ৰাজ্য দুবলীবনে জিলিকি আছে আৰু দেখিছে তেওঁলোকে আহিছে অসমৰ লাজসিংহাখনত অসমৰ ৰজা আছে অৰ্থাৎ আহোম ৰজাসকলে সেই সময়ত অসমত ৰাজত্ব কৰিছিল অসম এখন স্বাধীন ৰাজ্য আছিল তেওঁলোকে আহি দেখিলে যে অসমৰ সীমাখনত অসমৰ ৰজা আছে বতাহত উৰে মুক্ত অসমৰ পতাকা স্বাধীন আৰু অসমৰ এই আকাশত মুক্তভাৱে অসমৰ স্বাধীন ৰাজ্যৰ পতাকা কৰিছে কাৰণ স্বাধীন আছিল আমাৰ অসমখন প্ৰান্তে প্ৰান্তে বাজে মাথো গৌৰৱৰ বিজয়ৰ মুক্ত গীত বিৰামবিহীন আৰু মোগলসকলে আহি দেখিলে অসমৰ প্ৰান্তে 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 মানে চাৰিওফালে চাৰিও সীমাৰে সকলোতে কেৱল স্বাধীন অসমৰ গৌৰৱ আৰু বিজয়ৰ মুক্ত স্বাধীন মুক্ত গীত মানে স্বাধীনভাৱে গোৱা গীত তিৰামহীনভাৱে নিৰ বিচ্ছিন্নভাৱে বাজি আছে অৰ্থাৎ স্বাধীন অসমৰ সুৰ সকলোতে বিৰাজমান অসমৰ পাহাৰ ভৈয়াম সকলো অঞ্চলতে বিৰাজমান অসমৰ লোকসকলে অতি সুখী আছিল আৰু তেওঁলোক প্ৰাকৃতিক সম্পদত চহকী আছিল এই কথা মোগলসকলে আহি অনুভৱ কৰিছিল আৰু জানিছিল অসমত বিচাৰিলোঁ বল মোগলৰ বিজয়ী শক্তি দেখুৱাম অসমক বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি আৰু মোগলসকলে আহি ভাবিছিল যে আমি যে বিশ্ব বিজয়ীবিদ সেই বিশ্ব বিজয়ী আমাৰ বাধা দিব নোৱাৰে অনিৰুদ্ধ মানে হৈছে বাধা দিব নোৱাৰা যি গতি আমাক কোনেও যি পৰাজিত কৰিব নোৱাৰে সেই যে মোগলৰ শক্তি সেই শক্তি অসমৰ লোকক দেখুৱাম বুলি অসমত কাৰ কিমান বল আছে কিমান বীৰ আছে সেইদিনা আহি তেওঁলোকে ইয়াত বিচাৰিছিল আৰু নিজৰ সেই অনিৰুদ্ধা দি ৰাখিব নোৱাৰা বিশ্ব জয়ী যি গতি যি শক্তি তাকে দেখুৱাবলৈ তেওঁলোক আহিছিল অসমৰ মজিয়াত মুছলিমৰ মুক্তৰাজ কৰিম থাপনা অৰ্থাৎ অসমলৈ আহি তেওঁলোকে ভাবিছিল যে মোগলসকলৰ মুক্তৰাজ মুক্তৰাজ মানে হৈছে স্বাধীন ৰাজ্য তেওঁলোকে নিজৰ অধীনত ইয়াতে এখন ৰাজ্য স্থাপন কৰিব সেই ভাৱ লৈ মুছলিমসকল অৰ্থাৎ মোগলসকল আহিছিল অসম আমাৰ হ'ব কামৰূপ হ'ব মোগলৰ কায়ো মনে কৰিলো কামনা আৰু তেওঁলোকে আহি মনত এই ভাৱ লৈছিল যে অসম আমাৰ হব আৰু কামৰূপ হ'ব মোগলৰ অধীনত সেই কথা কায়ো মনে কায়ো মনে হৈছে শৰীৰ মন হৈছে মন গতিকে তেওঁলোকে শৰীৰেৰেও আৰু মনেৰেও কামনা কৰিছিল যে কামৰূপ মোগলৰ অধীনত যাওক গোটেই অসম মোগলৰ হওক যিদিনা নামিলো আমি অসমৰ সমৰথলীত মীনা কৰা বনত বুকুত অসমৰ হেংদাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত যিদিনাখন অসমৰ এই যুদ্ধ ক্ষেত্ৰত সমৰ্থলী মানে যি ঠাইত আহোম আৰু মোগলৰ যুদ্ধ হৈছিলে এই অসম ভূমিত এই অসম ভূমিখনক সমৰ্থলী বুলি কৈছে অৰ্থাৎ যুদ্ধভূমি এই যুদ্ধভূমিত তেওঁলোকে আহি যিদিনা নামিলে সেইদিনা দেখিলে যে এই অসমৰ মীনা কৰা বুকুত মীনা কৰা মানে হৈছে অলংকাৰত কৰা ৰঙীন ৰং সাধাৰণতে সোণ আৰু ৰূপৰ গহনাত মীনা কৰে আৰু মীনা কৰিলে সেই গহনাবোৰ দেখিবলৈ আৰু সুন্দৰ হয় তেওঁ ইয়াত মীনা কৰা বুলি অসমৰ প্ৰাকৃতিক সৌন্দৰ্যক কৈছে অসমখন ইমান সেউজীয়া ইমান বিভিন্ন ৰঙী গছেৰে আগুৰা এখন ৰাজ্য গতিকে অসমৰ এই সৌন্দৰ্যক তেওঁ মীনা কৰা গহনাৰ লগত তুলনা কৰিছে আৰু কৈছে যে এই মীনা কৰা বুকুত মোগলসকলে আহি দেখিছে যে অসমৰ মানুহৰ হাতে হাতে অসমৰ আকাশত হেংদাং জিলিকি থাকে হেংদাং হৈছে এবিধ তৰোৱাল আৰু যি তৰোৱালে আহোমসকলৰ যুদ্ধ ক্ষেত্ৰত সহায় কৰিছিল এবিধ অস্ত্ৰ আছিল হেংদাং আৰু সেই হেংদাং হাতলৈয়ে মোগলৰ লগত যুদ্ধ কৰিছিলসকল আহি এই হেংদাং অসমত দেখিলে অসমৰ সেই পূৰ্ণ আলোক মানে সম্পূৰ্ণ পোহৰ আৰু দুপৰীয়াৰ সেই সম্পূৰ্ণ পোহৰত হেংদাং দেখিলে তেওঁলোকে মোগলসকলে বিজয়ৰ আশা কুকুত বান্ধি অসমত প্ৰৱেশ কৰিলে মুক্তৰাজ কৰিম কামৰূপ অসম নিজৰ হ'ব বুলি আশা কৰি আহিলে আহি অসমত দেখিলে যে অসমৰ প্ৰাকৃতিক সৌন্দৰ্য অতি মনোমোহা আৰু অসমৰ মানুহৰ হাতত হেংদাং আছে সেই দুপৰীয়াৰ পূৰ্ণ আলোকত তেওঁলোকে সেই হেংদাং দেখিছে তাৰপিছত কৈছে যে পুৰুষ তিৰোতা আহি স্বদেশৰ স্বাধীনতা সেতু থিয় দিলে ৰণ প্ৰাংগণত ৰণচন্দ্ৰীৰ মূৰ্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকু পাতি নামিল ৰণত অৰ্থাৎ যিখন যুদ্ধ হৈছিল আহোম আৰু মোগলৰ সেই যুদ্ধত পুৰুষসকলেও ভাগ লৈছিল আৰু তিৰোতাসকলেও ভাগ লৈছিল আৰু পুৰুষ তিৰোতা সকলোৱে ওলাই আহিছিল আৰু নিজৰ দেশৰ স্বাধীনতাৰ কাৰণে মোগলৰ পৰা অসমক ৰক্ষা কৰি স্বাধীন হৈ থাকিবৰ কাৰণে যুদ্ধক্ষেত্ৰত থিয় দিছিলহি আৰু ৰণচন্দ্ৰীৰ মূৰ্তি ৰণচন্দ্ৰীৰ হৈছে চন্দ্ৰীৰ হৈছে দুৰ্গা দেৱী অৰ্থাৎ দুৰ্গা দেৱী যুদ্ধ কৰাৰ কাৰণে যি মূৰ্তি ধৰে তেওঁৰ খঙত সেইটোকে ৰণচন্দ্ৰীৰ মূৰ্তি বুলি কোৱা হয় ইয়াত পুৰুষ নাৰীসকলক এই দুৰ্গা দেৱীৰ যুদ্ধৰ যি মূৰ্তি তেনেকুৱা ধৰণৰ প্ৰচণ্ড মূৰ্তি ধৰা বুলি কৈছে আৰু এই ৰাজ্যৰ স্বাধীন পুৰুষ নাৰীসকল কেতিয়াও পৰাধীন হ'ব বিচৰা নাছিল আৰু তেওঁলোকে মোগলৰ লগতহে হোৱা যুদ্ধত বুকু পাতি থিয় হৈছিল কত্ন লোকাল বল ৰাজপুত জয়ী মোগলৰ সবল বাহুৰ অসমৰ সমৰ্থলিত কৰ অত পলে বল অসমৰ সেনানীয়ে শুকান সান্দহ আৰু পানী আজলিত বিজয়ী অসমে কালে অসমৰ স্বাধীনতা গান বিজয়ৰ গৌৰৱ আৰতি অৰ্থাৎ মোগলসকলে ভাবিছে যে আমাৰ এই যি ৰাজপুতসকলক জয় কৰা যি শক্তি আমাৰ যি সৱল বাহু সেই সবল বাহুৰ বল অসমত কত নাইকিয়া হল কাৰণ তেওঁলোকে যুদ্ধত হাৰিছে অসমৰ সেনাৰ হাতত অসমৰ সমৰ্থলীত মানে অসমৰ যি যুদ্ধক্ষেত্ৰ সেই যুদ্ধক্ষেত্ৰত মোগলসকলৰ বাহুৰ বল ৰাজপূতক পৰাজিত কৰাৰ যি শক্তি আছিল সেই শক্তি কত হেৰাই গল কত লুকাল আৰু অসমৰ সেনানীয়ে ক'ত পালে ইমান বল অসমৰ লোকে অকল সান্দহ পানী তিয়াইহে খায় তেওঁলোকৰ মনত ধাৰণা আছিল যে অসমৰ মানুহে অকল চাউলৰ পৰা প্ৰস্তুত হোৱা খাদ্যহে খায় বিশেষ পুষ্টিকৰ খাদ্য নাখায় আৰু পানী খায় পানী আৰু সান্দহ খায়ে তেওঁলোকৰ শৰীৰত ইমান বল ইমান শক্তি কৰ পৰা আহিল এই যে অসমীয়া মানুহে আজি বিজয়ী হৈ অসমৰ স্বাধীনতাৰ গান গাব পাৰিছে আৰু নিজৰে বিজয়ীৰ গৌৰৱৰ আৰতি আৰতি মানে হৈছে পূজা অৰ্থাৎ গৌৰৱৰ আৰতি কৰিব পাৰিছে গৌৰৱৰ পূজা কৰিব পাৰিছে ইমান শক্তিনো অসমীয়াৰ হাতত ক'ৰ পৰা আহিল মোগলে তেনেকৈ ভাবিছে পুৰুষ তিৰুত্তা মোগলে এবাৰ পালে শকতীৰ নৱ পৰিচয় দেশ প্ৰাণ মুক্ত প্ৰাণ অসমৰ স্বদেশ ভকতি আৰু মোগলসকলে অসমীয়াৰ এই শক্তিৰ নতুন পৰিচয় দেখা পালে দেশৰ প্ৰাণ এই অঞ্চলত বসবাস কৰা লোকসকল কিমান মুক্তভাৱে জীয়াই থাকিব বিচাৰে আৰু স্বদেশৰ প্ৰতি কিমান ভক্তি আছে সেইখিনি মোগলসকলে ইয়ালৈ আহি দেখিলে পৰাজিত মোগলৰ সেইদিনা পৰিল চকুত অসমৰ বিনন্দীয়া ৰূপ আৰু অসমলৈ আহি তেওঁলোকে অসম প্ৰাকৃতিক সম্পদত কিমান সুন্দৰ কিমান চহকী কেনেকুৱা সৌন্দৰ্য আছে সেই বিনন্দীয়া ৰূপ প্ৰকৃতিৰ দেখিবলৈ পালে ভক্তি প্ৰেম সৌন্দৰ্যৰ খনি অৰ্থাৎ ইয়াত ভক্তিও আছে অকল যে প্ৰাকৃতিক সৌন্দৰ্যই আছে তেনেকুৱা নহয় মানুহৰ মাজত ভক্তি আছে প্ৰেম আছে ইজনে সিজনৰ মাজত মৰে মাৰে জীয়াই থাকে গতিকে এই সকলোৰে খনি বা আকৰ বা চৰ্চ অসম ভূমি কাণত পৰিল আহি মুক্ত প্ৰাণ অসমৰ উচ্চাসিত সংগীতৰ সুমধুৰ কাণত পৰিল যে অসমৰ বাসিন্দাসকলে মুক্তভাৱে ইয়াত জীয়াই থাকিব বিচাৰে আৰু তেওঁলোকৰ উচ্চাসিত সংগীতৰ সুমধুৰ ধ্বনি উচ্চাসিত মানে আনন্দত আহ্লাদিত হৈ আনন্দৰে তেওঁলোকে যি সুমধুৰ সংগীত গাইছে সেই সংগীতৰ ধ্বনিও তেওঁলোকে শুনিবলৈ পাইছে মোগলে উভতি চালে এই অসম চৌদিশে ঠুকৰ পাহাৰ প্ৰতিটো বনৰ পাত জাংফাই মীনা কৰা ৰূপ জাতিষ্কাৰ আৰু মোগলসকলে পুনৰ অসমলৈ চাইছে দেখিছে এইখনেই হৈছে অসম চাৰিওফালে পাহাৰে আগুৰা আৰু বনৰ প্ৰতিটো পাততে জাংফাই থাকে জাংফাই হৈছে এবিধ গছৰ ৰঙীন আঠা আৰু সেই আঠাৰে গহনা তৈয়াৰ কৰা হয় কেৰুমণি আদি তৈয়াৰ কৰে গতিকে তেওঁ জাংফাই দেখিলে তেওঁলোকে ইয়াত আহি তেওঁ মীনা কৰা ৰূপ দেখিলে অৰ্থাৎ অসমৰ প্ৰকৃতি ইমান সুন্দৰ সেই ৰূপ সেই প্ৰকৃতি সেই সৌন্দৰ্য পাতে পাতে মুকুতাৰ থোপা গছকত ভাঙে মৰকত হাতীৰ দাঁতেৰে কৰা কৰে খৰঙৰ চোলা ভৰি ধুৱে পোৱালৰ ভৰা দলঙত তেওঁলোকে ইয়াতে দুবৰিৰ পাতে পাতে মুকুতাৰ থোপা দেখিছে মুকুতা হৈছে এবিধ উজ্জ্বল মূল্য়বানমণি আৰু সেই মণিৰ থোপা তেওঁ দুবৰি বনোৱাৰ পাততো তেওঁলোকে দেখিছে আৰু গছকত ভাঙে মৰকত মৰক মানে হৈছে এবিধ সেউজীয়া ৰঙৰ বাখৰ অৰ্থাৎ অসমৰ প্ৰকৃতিত বননিত হাবিধ সেই বাখৰবিধ পৰি থাকে আৰু তাত খোজকাঢ়োঁতে সেইবোৰ ভাঙে আৰু হাতী ৰাতেৰে তৈয়াৰ কৰে খৰমৰ চোলা চোলা খৰমৰ চোলা মানে হৈছে খৰম যিহেতু কাঠেৰে তৈয়াৰ কৰা হয় আৰু সেই কাঠেৰে তৈয়াৰ কৰা খৰমত ভৰিকণ লাগি থাকিবৰ কাৰণে যি এটা টুপি থাকে আঙুলিৰ মাজত যিটো সোমাই ৰখা হয় আৰু সেইটোক খৰমৰ চোলা বুলি কোৱা হয় গতিকে ইমান প্ৰাকৃতিক সম্পদ আছে আৰু সেই প্ৰাকৃতিক সম্পদত চহকী হোৱা কাৰণে অসমৰ মানুহে খৰমৰ চোলাটো হাতী তাঁতৰে বনোৱা হয় অৰ্থাৎ মূল্যবান বস্তুৰে বনায় পাল ভৰা দলঙত ইয়াৰ মানুহে ভৰি ধৰে পোৱাল হৈছে সাগৰৰ শামুকৰ পেটত পোৱা বিধ মূল্যবান মণি অৰ্থাৎ ইয়াত যে কৈছে দলঙত পোৱাল ভৰি থাকে অৰ্থাৎ ইয়াৰ প্ৰাকৃতিক সম্পদত চহতীয়া ৰাজ্য অসমখন আৰু ইয়াত সকলোতে পোৱাল পৰি থাকে দলংবোৰতো আৰু সেই দলঙতেই দলঙৰ ওচৰতেই মানুহে ভৰি থয় বাঘ নখ পিন্ধে খাৰু ভৰিৰ আঙুঠি মহ সিংহ পেঁপাতি বজায় আৰু বাঘৰ নখেৰে তৈয়াৰ কৰা খাৰু পিন্ধে অসমৰ মানুহে ভৰিৰ আঙুঠি পিন্ধে আৰু মহৰ সিঙেৰে তৈয়াৰ কৰা পেপাও বজায় সেইবোৰ মোগলে দেখিছে অসমলৈ আহি হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায় আৰু অসমৰ স্বৰ্গদেৱে মঠ মন্দিৰ দেও লালি তৈয়াৰ কৰাৰ কাৰণে হাঁহ কণী আৰু চাউল ব্যৱহাৰ কৰিছিল যিহেতু প্ৰাচীন কালত চিমেণ্ট নাছিল আৰু চিমেণ্টৰ ঠাইত সেই আঠা প্ৰস্তুত কৰাৰ কাৰণে কড়াল প্ৰস্তুত কৰাৰ কাৰণে হাঁহ কণী আৰু চাউলৰ গুড়ি মিক্স কৰি বনাইছিল আৰু সেইটোকে ইয়াত কৈছিল যে অসমৰ স্বৰ্গদেৱে আহোম স্বৰ্গদেউসকলে হাঁহ কণী আৰু চাউল মিহলি কৰি মঠ মন্দিৰ দেওলাল দি দেৱালয় আদি সাজে নদীৰ বালিত ভৰা সোণ চেকুৰীয়া আৰু অসমৰ নদীৰ বালিটো সোণ পোৱা যায় গুৰি হৈ গছকত ভাঙি আৰু সেই সোণবোৰ গছকত ভৰি গছকত ভৰি ভাঙি যায় পুঠিয়ে কাণত পিন্ধে সোণৰ থুলীয়া ইয়াত পুঠি মানে পুঠি মাছৰ কথা কৈছে পুঠি মাছ এবিধ সৰু জীৱ প্ৰাণীত থাকে আৰু এই পুঠি মাছৰ কাণত সোণৰ থুলীয়া পিন্ধে অৰ্থাৎ অসম প্ৰাকৃতিক সম্পদত চহকী ৰাজ্য ভেকুলীয়ে ফুট লৈ সজাই সুৱাগী আৰু ভেকুলীয়ে কপালত ফুট লৈ নিজকে সুৱাগী সুন্দৰকৈ সজাই ৰাখে নিষ্কৰ্মা ধোধৰ দলে বান্ধে ৰাজ আলি দল সাজে ঢালি পিঠাগুৰি নিষ্কৰ্মা মানে যিসকলে কাম কৰিব নিবিচাৰে ধোৎ ঢোত কাক কোৱা হয় যিসকল এলেহুৱা লোক কাম নকৰি শুই বহি কটায় আৰু সেই ধোঁতসকলকো আহোম স্বৰ্গদেউসকলে বহি থাকিব নিদিছিল তেওঁলোকক লৈ আহি ৰাজ আলী ৰাস্তা ঘাট বনোৱা কাৰ্যত নিয়ুক্ত কৰিছিল আৰু এতিয়াও সেই ঠোদৰ আলি ইয়াতে অসমৰ তিতাবৰ অঞ্চলৰ পৰা মৰিয়নিলৈ যোৱা এটা ৰাস্তা আছে আৰু সেই ৰাস্তাটোৰ নাম ধোদৰ আলি অৰ্থাৎ সেই ৰাস্তাটো ধোটসকলে বনাইছিল বুলি জনা যায় আৰু এই দৌল মঠ মন্দিৰ আদি বনাওঁতে পিঠাগুড়িৰে বনাইছিল পিঠাগুৰি তাত আঠা বা কড়াল হিচাপে ব্যৱহাৰ কৰিছিল আৰু ঠোদসকল এলহুৱাসকলে ৰাজ আলি বান্ধিছিল ৰাজ আলি বন্ধা কাৰ্যত নিযুক্ত কৰিছিল ইয়াত কৰ্মহীনভাৱে কোনো মানুহক থাকিবলৈ দিয়া নহৈছিল সকলো মানুহকে কৰ্মত নিযুক্ত কৰিছিল বাৰটী সাগৰ খানি ৰছে বননিত ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰি বাৰটি সাগৰ খান্দি মানে ইয়াতে শিৱসাগৰৰ আহোম স্বৰ্গদেৱসকলে পুখুৰী খান্দিছিল অকল শিৱসাগৰ অঞ্চলতে নহয় বিভিন্ন ঠাইত খান্দিছিল কিন্তু শিৱসাগৰত জয়সাগৰ আৰু শিৱসাগৰ দুটা পুখুৰী সাগৰ সদৃশ আছে আৰু সেই আটাইকেইটাকে মুঠ বাৰটা সাগৰ সদৃশ পুখুৰী খন্দাৰ কথা কৈছে আৰু ইয়াৰ বননিত ৰংঘৰ কাৰেংঘৰ তৈয়াৰ কৰে অৰ্থাৎ খ্ৰীষ্টীয় পঞ্চদশ শতিকাতে কাৰেংঘৰ নিৰ্মাণ কৰিছিল এই কাৰেংঘৰৰ দৰে এটা দীপ্ত স্বৰ্গপুলি অৰ্থাৎ স্বৰ্গৰ নগৰীৰ দৰে কাৰেংঘৰ ৰংঘৰ ইয়াত নিৰ্মাণ কৰা হয় ৰংঘৰ হৈছে আহোম স্বৰ্গদেউসকলে মহ যুঁজ কুকুৰা যুঁজ আদি তাত বহি উপভোগ কৰিছিল বিহু নৃত্য উপভোগ কৰিছিল এতিয়াও সেই শিৱসাগৰত ৰংঘৰ কাৰেংঘৰ আছে আৰু সেই ৰংঘৰ কাৰেংঘৰৰ দৰে দীপ্ত মানে জিলিকি থকা উজ্জ্বল হৈ থকা স্বৰ্গৰ নগৰ আছে এই অসমতে সোণৰ অসম ইজ এ হীৰামণি মৰকত ধূলিত বাগৰে অৰ্থাৎ অসমখন এখন সোণৰ অসম ইয়াৰ ধূলিত হীৰামণি মুকুটা আদি পোৱা যায় মৰকট মানে আচলতে সেউজীয়া ৰঙৰ এবিধ বাখৰ আৰু ইয়াৰ ধূলিত হীৰামণি মৰকত আদি পোৱা যায় অৰ্থাৎ অসম প্ৰাকৃতিক সম্পদত চহকী ৰাজ্য আৰু মোগলসকলে সেই কথা অনুভৱ কৰিছিল তীৰ চৰুত জুখি সোণ স্বৰু ৰূপ স্বৰু দিয়ে ঘৰে ঘৰে অৰ্থাৎ ইয়াৰ মানুহ অভাৱতো থকা নাছিল আহোম স্বৰ্গদেউসকলে মাটিৰ স্বৰু মানে এটা মাটিৰে তৈয়াৰ কৰা বাচন আৰু সেই চৰুত জুখি মানুহক সোণ স্বৰু দিয়ে ৰূপ স্বৰু দিয়ে আৰু মানুহৰ ঘৰে ঘৰে দিয়ে কোনো মানুহক অভাৱত থাকিবলৈ দিয়া নাছিল মুখৰ মাতত সৰে মৰমৰ মৌ আৰু অসমীয়া ভাষা ইমান সুৰীয়া ইমান সুন্দৰ শুনিবলৈ শুৱলা হয় আৰু সেই অসমীয়া মানুহৰ মাতত মৌ বৰষে গীত শুনি শিল পমি যায় অসমীয়া ভাষাত যিবোৰ গীত তেওঁলোকে ইয়াত শুনিবলৈ পাইছিল সেই গীতৰ সুৰ শুনি ইমান মন পৰসা সুৰ সেই সুৰে শিলকো পমি অৰ্থাৎ শিলবোৰো গলি যায় সেই গীতৰ সুৰত এইয়ে অসম দেশ জগতত আৰু এনেও অসম দেশ এনেও ৰূপেৰে নাই কতো নাই এইখনেই হৈছে অসম ৰাজ্য পৃথিৱীত এনেকুৱা অসমৰ দৰে সমৃদ্ধিশালী সৌন্দৰ্যশালী ৰাজ্য কতো পোৱা নাযাব ইয়াৰ সৌন্দৰ্যৰ তুলনা নাই কোনো ঠাইতেই পোৱা নাযায় বুলি কবিয়ে কৈছে মহ গল দূৰণিৰ বিদেশী মোগল অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দীয়া অৰ্থাৎ মোগলসকল অসমলৈ আহি যি সৰগৰ দৰে ৰূপ সৌন্দৰ্যৰ মনোমোহা ৰূপ সৌন্দৰ্যৰ অসমখন দেখিলে তেতিয়া তেওঁলোকে মোহ গ'ল এই সৌন্দৰ্যত বিদেশী মোগলসকল তাৰে কিছুসংখ্যক যুদ্ধবন্দী হিচাপে অসমত থাকি গল অসমত বন্দী হল অসমৰ ৰূপমুগ্ধ দূৰৰ মোগল আহি হল অসমীয়া আৰু অসমত এইদৰে থাকি যোৱা মোগলসকলে ইয়াতে অসমীয়া সংস্কৃতি অসমীয়া ভাষা গ্ৰহণ কৰি অসমতে অসমীয়া হৈ তেওঁলোক কিছুসংখ্যক থাকি গল আহোম আমাৰ ৰজা সেইদিন ধৰি মোৰ দেশ এই কামৰূপ আৰু সেই তেওঁলোক যিদিনাৰ পৰা ইয়াত থাকিল আৰু তাৰ মাজৰে এজন কবি নিজাও বুলি কৈছে আৰু তেওঁ এইখনকেই নিজৰ ৰাজ্য আহোমে তেওঁলোকৰ ৰজা আৰু সেইদিনাৰ পৰা কামৰূপখনে তেওঁৰ দেশ হিচাপে থাকি হ'ল থাকি গ'ল অসমৰ হকে যুঁজি অসমৰ হকে মৰো জ্বলি ইয়াত শেষ হয় জীৱনৰ ধূপ এতিয়া অসমীয়া হাৰে হিমজুৱে তেওঁ অসমীয়া গতিকে অসমৰ হকে তেওঁ যুঁজিব অসমৰ হকে মৰিব জীৱনটোক এডাল ধূপ খাটিৰ লগত তেওঁ তুলনা কৰি কৈছে যে এই অসমতেই তেওঁৰ জীৱনৰ এই ধূপ শেষ হ'ব সেইদিন ধৰি মই অসমৰ অসমীয়া ধৰ্ম মোৰ জাতি মোৰ অসমীয়া প্ৰাণৰ আপোন আৰু যিদিনাৰ পৰা অসমত থাকিলে তেওঁ সেইদিনাৰ পৰাই তেওঁ অসমৰ এজন অসমীয়া অসমীয়াই হৈছে তেওঁৰ ধৰ্ম তেওঁৰ জাতি এই অসমীয়া অসমখনেই হৈছে তেওঁ নিজৰ প্ৰাণতকৈও আপোন তাত তেওঁ দেশৰ প্ৰেম প্ৰকাশ কৰিছে বিকি উঠিল মোৰ অসমৰ দুবৰিতে নন্দনৰ বিনন্দীয়া সুখৰ সপোন জীয়াই থাকোঁতে মই এই পৃথিৱীত চিৰদিন ইয়াৰে অসমীয়া মৰিলেও অসমৰে মই তেওঁৰ মনত তেওঁৰ হৃদয়ত অসমৰ এই দুবৰি বনতে তেওঁৰ এই বিনন্দীয়া সুন্দৰ সুখৰ সপোন ইয়াতেই প্ৰকাশ হৈছে তেওঁ যিমান দিন জীয়াই থাকিব এই পৃথিৱীত তেওঁ চিৰদিন নিজকে অসমীয়া হিচাপে ভাবিব আৰু তেওঁ এজন অসমৰে হৈ থাকিব আৰু মৃত্যুৰ পিছতো যদি পুনৰ তেওঁ আহে তেতিয়াহ'লে এজন অসমীয়া হৈয়ে অসমলৈ ঘূৰি আহিব ইয়াত লিখিছে মৰাৰ পিছতো যদি আহোঁ পুনো কেতিয়াবা অৰ্থাৎ মৃত্যুৰ পিছতো যদি তেওঁ পুনৰ কেতিয়াবা আহে আহিম ইয়ালৈ ঘূৰি অৰ্থাৎ অসমলৈহে আহিব তেওঁ বেলেগ ঠাইত জন্ম নলয় স্মৃতি স্মৃতি মানে হৈছে স্মৃতি স্মৃতিৰ ইতিহাস লয় অসমৰে অসমীয়া হয় আৰু তেওঁ পুনৰ মনত স্মৃতি অসমৰ অতীত স্মৃতি লৈ অসমৰ ইতিহাস হৈ তেওঁ ইয়াতে পুনৰ অসমীয়া হিচাপে জন্মগ্ৰহণ কৰিব পৃথিৱীৰ তেওঁ কোনো ঠাইৰ আপোন হ'ব নোৱাৰে পৃথিৱীৰ কোনো ঠাইত তেওঁ জন্মগ্ৰহণ কৰিব অসমীয়া ভাষা ৰচা বিহ কি যতে শুনিলে নীৰৱ হৈ অসমীয়া গীত মোৰ হৃদয়ৰ উপজা আৰু তেওঁ কৈছে যে অসমীয়া ভাষাই হৈছে মোৰ মোৰ কথা মোৰ গীত আৰু অসমৰ প্ৰকৃতিত যি দেখিছে সেই সকলোখিনিত তেওঁৰ তেওঁ বিহক হৈ অৰ্থাৎ চৰাই হয় আৰু কিন্ন কিন্নৰ মানে হৈছে কুবেৰৰ পাৰিষদ পৌৰাণিক এখন মতে তেওঁলোকৰ মুখখন ফুৰাৰ দৰে আৰু গাটো মানুহৰ দৰে তেওঁ যত অসমৰ কথা শুনিলে চৰাই নীৰৱ হয় কিসকল নীৰৱ হয় সেই অসমীয়া গীত তেওঁৰ হৃদয়ৰ হয় জন্মৰ লগে লগে সুৱ দি অসমী মাতে অসমীক চিঞৰিলো আই আৰু তেওঁৰ জন্মৰ দিনাই লগে লগে অসমীক চিঞৰিছে আই হিচাপে অৰ্থাৎ মাতৃ হিচাপে তেওঁ অসমখনক ভাবিছে যিদিনা মুদিম চকু সিদিনাও যাওঁ বুলি কৈ যাম অসমক দুঃ উঠাই আৰু যিদিনা কবিৰ মৃত্যু হব সেইদিনাও তেওঁ দুয়োখন উৎ কঁপাই অসমকে যাওঁ বুলি ক'ব সৰগত কেতিয়াবা থাকোঁতে সুখত ভুল স্মৃতিহীন আলোকপুৰত আৰু মৃত্যুৰ পিছত তেওঁ যেতিয়া সৰগত থাকিব তেতিয়া তেওঁৰ স্মৃতিত অসমখনৰ কথাই থাকিব তেওঁ অসমৰ কথাই ভাবিব বেলেগ নাভাবে মৰতত কোনোবাই সঁৱৰ দিলে নাম মোৰ অসমৰ শুৱ দিয়া ভাষাৰ সুৰত আৰু তেওঁৰ কথা যদি কোনোবাই এই পৃথিৱীত মৃত্যুৰ পিছত স্মৰণ কৰে সোঁৱৰণ কৰে তেতিয়াহ'লে সেইজনে অসমৰ অসমীয়া এই শুৱতীয়া ভাষাতে তেওঁ স্মৰণ কৰিব চিনি পাম বুজি পাম আমৰণ সৰগতো মোৰ এই ভাষা অসমীয়া আৰু তেওঁ সৰগত থাকিলেও মৃত্যুৰ পিছত তেওঁ অসমীয়া ভাষাটোক চিনি পাব তেওঁ অসমীয়া হৈয়েই থাকিব অসমীয়া ভাষা মনত লৈয়ে তেওঁ সৰগত স্থান লব সৰগৰ গীত এৰি শুনিম দোকান পাতি অসমৰ গীতটি সুৰীয়া আৰু সৰগত যিমান সুন্দৰ গীত থাকিলেও সেই গীত তেওঁ নুশুনে তেওঁ অসমৰ গীতহে শুনিব জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহ প্ৰাণ মন তেওঁৰ জীৱন জীয়াই থকা কালতো তেওঁ অসমীয়া হৈয়ে থাকিব আৰু মৃত্যুৰ পিছতো তেওঁৰ আত্মাটো অসমীয়া হৈয়ে থাকিব তেওঁৰ দেহ তেওঁৰ মন তেওঁৰ প্ৰাণ সম্পূৰ্ণ অসমীয়া জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি লম অসমৰ অমীয়া মৰণ আৰু জীয়াই থাকোতেও তেওঁ এজন অসমীয়া হিচাপে জীয়াই থাকিলে আৰু মৃত্যুৰ পিছতো তেওঁ অসমৰ অসমীয়া হিচাপে তেওঁ অমীয়া মৰণ বাচি লব সেই কবিতাটো এটা স্বদেশ প্ৰেমমূলক কবিতা আৰু ইয়াত অসম বুৰঞ্জীৰ লগতে অসমৰ প্ৰাকৃতিক সৌন্দৰ্য অসমৰ প্ৰাকৃতিক সম্পদৰ বিষয়ে তেওঁ সুন্দৰ বৰ্ণনা দাঙি ধৰিছে